অনুষ্ঠান আৰু মঞ্চ মুকলি কৰিলে তেখেতসকলক আমি বহাগী উৎসৱ উদযাপন সমিতিৰ পৰা আন্তৰিকভাৱে শলাগৰ শৰাই আগবঢ়াইছোঁ আৰু সমগ্ৰ কৰ্মকৰ্তা বিহু পল্লীৰ আয়োজক বিষয়ববীয়াসকলকো আমি এই কৰ্মৰাজিত যথেষ্ট কষ্ট সহকাৰে সহযোগ কৰাৰ কাৰণে আমি তেওঁলোকক সম্বৰ্ধনা শলাগৰ শৰাই আগবঢ়াইছোঁ আৰু যিসকল প্ৰতিযোগী আজি এই অনুষ্ঠানত ভাগ লৈছে খেল ধেমালিতে হওক চিত্ৰাংকনতে হওক নৃত্য প্ৰতিযোগিতাতে হওক সেইসকলকো মই মোৰ সমিতিৰ ফালৰ পৰা শলাগৰ শৰাই আগবঢ়াইছোঁ লগতে আমাক বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠানে কম বেছি পৰিমাণে সহায় সহযোগ কৰাৰ বাবে যেনে হিন্দুস্তান ট্ৰান্সপৰ্ট বিকানেৰ আছাম ডেণ্টিন স্কুল আৰু অন্যান্যসকলকো যিসকলে আমাক সহায় সহযোগ আগবঢ়াইছে তেখেতসকলকো আমি আন্তৰিক শলাগৰ শৰাই আগবঢ়াইছোঁ আৰু আজিৰ এই মঞ্চৰ সন্মুখত উপবিষ্ট হৈ যিসকল বিহুপ্ৰেমী ৰাইজে অনুষ্ঠান উপভোগ কৰিছে কষ্ট কৰি গৰমৰ সহ্য কৰি তেখেতসকলকো আমি আন্তৰিক শলাগৰ শৰাই আগবঢ়াই আজিৰ এই অনুষ্ঠানটো ইয়াতে সামৰণি মাৰিছোঁ ধন্যবাদ আমাৰ সাংস্কৃতিক সম্পাদক উপস্থিত আছে মাননীয় তৌফিক আলী তেখেতক সম্পাদকৰ নামটো কৈ দিয়ক ধন্যবাদ এইফালে অনুপ দলক আগবঢ়াই বুলি কৈছোঁ অনুপ দল অনুপ আৰু তেখেতক সম্বৰ্ধনা জনাব নাম নমস্কাৰ কি কাকতি আৰু তপন দেৱনাথক অনুৰোধ জনাইছোঁ আপোনাৰ নামটো জানো নমস্কাৰ শ্বেখ আহমেদ সাংবাদিক বন্ধুসকলৰ সম্বৰ্ধনা অনুষ্ঠান ইয়াতে সমাপ্ত কৰিলোঁ ধন্যবাদ এতিয়া আমি পৰৱৰ্তী কাৰ্যসূচীলৈ আগবাঢ়ি যাওঁ চেয়াৰবিলাক আঁতৰাই দিব লাগে মধুস্মিতা দাসক সাজুৱাবলৈ জনাইছোঁ আৰু বিহু হুঁচৰি দল প্ৰেক্ষাগৃহত আহিব লাগে গ্ৰীণ ৰুমত আহিব লাগে বিহু দল আমাৰ সমিতিৰ কৰ্মকৰ্তা সাংস্কৃতিক বিভাগৰ হিমাংশু সোণোৱাল Tune
ধন্যবাদ সমশিল্পীসকলক আমি ভাল ভাল বোলে ৰাইজৰে ভাল এই ৰাইজৰ লগতে আমাৰো ভাল ৰাইজৰ কুশলাৰ্থে গুৰু হেমা জনাইলো আমি বোলালো এখবে মিলি বিহুলৈ যাওঁ এদাই নধৰিব সৰ্ব দুখ কমিব আপোনাৰ চোতালত হুঁচৰি গাওঁ বছৰৰ মূৰতহে বিহুতি পাওঁ গুৰুকে জনাইলো আমি বোলালো সবে মিলি বিহুলৈ যাওঁ দাই নধৰিব সৰ্ব দুখ কমিব আপোনাৰ চোতালত হুঁচৰি গাওঁ বছৰৰ মূৰতে বিহুতি গৈ বিহু সামৰিলৈ ঘৰা ঘৰি যামে গৈ ধৰিম গৈ পথাৰৰ কামত ডাঙৰটি কান্ধত লৈ গৰুহালি লগত লৈ হালখনি জুৰিম গৈ পথাৰৰ মাজত হালখনি জুৰিম গৈ পথাৰৰ মাজত এই গুৰু সেৱা জনাইলো আমি বোলালো সবে মিলি বিহুলৈ যাওঁ দাই নধৰিব সৰ্ব দুখ কমিব আপোনাৰ চোতালত হুঁচৰি গাওঁ বছৰৰ মূৰতহে বিহুতি পাওঁ সুদাই
হৈ উঠিছে গা ঐ চিৰিগিলি তৰাৰে পাত ৰঙালী বিহুতি লাগিছে গাত এয়াহে বৈ দিয়া গামোচাখনি তাকে লৈ বিহুলৈ আহিছো আমি ফুলৰ নাম খেৱালি খৰিকা যায় নাচি বাগি থাকোঁতে ৰাতিপুৱাই নাচি বাগি থাকোঁতে ৰাতিপুৱাই নাচি বাগি থাকোঁতে ৰাতিপুৱাই হৰি আপোনাৰ চোতালত ঐ হুঁচৰি জুৰিছো ঐ আমাক নধৰিব দাই আমাক নধৰিব দাই খৰিলৰ ভিতৰত ঐ কিনো সোমালে ঐ বখলে খাই Pakai padere hoi salung suka pagile Isai koi rasdangan ni gongai deute patile Elasi borku kone mugolok pheti boloi gor bondha boloi mumai ko katile hayo ৰাতিৰে ভিতৰত ঘৰ নবন্ধালে একেবাবে লাচিতে মুমাইক কাটিলে জানা ঐ বৰতি পাতে পাতে সমমনীয়া আজিও নাথাকিলে সমমনীয়া চিৰযুগ অমিয়া হৈ এই হাততে সাঁচতি লৈ সমনীয়া মূৰতে বিহুৱালৈ হাতে ধৰা ধৰি খেলো লহৰি গছত নহৰিব দুবৰি তলা ফুল দিলিকে বাহুৱালৈ লহৰি খেলি যাওঁ হাতে হাতৈ গছত মাৰি যাওঁ দুবৰি বন মূৰতে মাৰি লৈ বিহুৱান চালত মহল অঙিলে চালে দৈকু মুমুৰা চালে দৈকু মুমুৰা টেকেলিত মল অঙিলে গুৰ মাটিত মল অঙিলে মণি দাম দে এৱানৈ মণি দাম দে এৱানৈ নেকালি থাকিব কোন বিহু মাৰি মাৰি অন্য লাগে মনি
ঐ আমাক নকৰিব খঙে দেউতাই চৰৈ মাছৰে হ'ল বিয়া দায়ে দেউতাই চৰৈ কণানুকৈ মুচৰি এ দেউতাই চৰৈ থাকেনো বিল পাৰত থাকেনো বিল পাৰত ডুবি এ দেউতাই চৰৈ কুটুম পানী লুভিয়া দায়ে দেউতাই চৰৈ আমাৰে হৈ দদাই দেউ এ দেউতাই চৰৈ থাকেনো জুই খালতে থাকেনো জুই খালতে গুটি প্ৰকৃতিৰ বুকুলৈ ও বসন্ত আহিলে ও কুলি কেতেকীয়ে লগালে মা এহাই এই কিনো অসমীয়াৰ ঐ বিহুতি আহিলে ঐ গৰু চালে লগালে মাক পানী ফুটিলে মোৱা কলিখন আছে পুঠি উজালে বসন্তৰ পালাকি ৰূপহী নাচনী ঢপলিয়াই আঁকিলে মুগা সাজ পিন্ধি লৈ জানো এলে তুমি শুৱনি তোমাৰ ৰূপ যৌৱনে কৰিছে ঐ আমনি মোৰ নাচনী ককিলা উৰা দি ঠাকুৰি ঘূৰা দি ঘূৰি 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 নাচিবি দেখা মন উতলা কৰি পানী জনম ললে হায় তৰা তৰা ঐ পানী ৰে ঐ পৰুৱা সেই পানী ৰে ঐ পৰুৱা সেই হায় তৰা মাটি গীতনো জনম ললে মাটি গীতনো জনম ললে তো সেই নিচে কাষৰতে হায় তৰা তৰা ঐ তুমি কিনো জনম ললা Pure
থকা নাচনী গিৰি গাৰা কৰি নাচি থকা নাচনী তুলিয়াই দিলে ডগৰ টিকি টিটি তল পেপুৱাইও তুলিলে লহৰ মুঠিয়াই খুটুলি বনালো মুঠিয়াই খুটুলি বনালো বিচাৰি কেকুৰাৰ গাত এনেকি দুয়োটা বিধাতে আঙুলি বোলালো দুয়োটা বিধাতে আঙুলি বোলালো মাজৰটিয়ে লগালে মাত উপরে উড়িলে গঙ্গা কৈছি লনি গঙ্গা কৈছি লনি তললৈ গৈ পৰিলে পাখি ঘূৰে তলিতে তোমাক বাচি ললো ককালো খামুচিয়া দেখি ঘৰৰ নুমাই বিহু তলি দেখা পাই লজাম লাগিছে জানা লজাম লাগিছে জানা আৰু নাচিবি ও যা গৈ ঘৰলৈ বাটত না থাকিবি কোনো খতৰুৱে দেখিব লাগিলে বাপে দিব ধন্যবাদ।
Dosa ko puri rore